হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে, মোৰো ভালেই। বহুত দিনৰ পাছত আজি ভিডিঅ' বনাইছোঁ। একচুৱেলি আপোনালোকৰ আগত মোৰ এটা ভাল খবৰ শ্বেয়াৰ কৰিব লগা আছিল, চ' ভাবিলোঁ ভিডিঅ'টোৰ দ্বাৰা আপোনালোককো জনাই দিওঁ। আৰু বেছি দিন নাই, আৰু অলপ দিনৰ পাছত মই মাক হ'ম, মানে মাক হ'ব ওলাইছোঁ। আৰু তুমি কি হবা কৈ দিয়া আকৌ? হাই এভৰিৱান, মই বাপেক হ'বলৈ ওলাইছোঁ। ত' চবৰে সকলোৱে যাতে আশীৰ্বাদ কৰিব, যাতে সংসাৰখন সুখৰ হওক, যাতে আহিবলগীয়া সন্তানটি যাতে ভালে কুশলে থাকক, সেইটোৱে আশা কৰিব। তাৰে কামনা কৰি আপোনালোকৰ আগত কথাখিনি বা ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। এটি ভিডিঅ'টো ভাল লাগে, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু বেছি দিন যিহেতু নাই, কেতিয়া হস্পিটেল যাব লগা হ'ব পাৰে ঠিক নাই, সেইকাৰণে ভাবিলোঁ মই হস্পিটেল উইকটো ৰেডি কৰোঁ আৰু কি কিনো লৈ যাওঁ আপোনালোককো দেখাওঁ ভাবিছোঁ। কিবা কিবি থাকিও যাব পাৰে বাৰু, কিয়নো মোৰ এবাৰ ফাৰ্ষ্ট টাইম হয়, চ' মই মানে নাজানো, এক্সপিৰিয়েঞ্চ নাই যিহেতু মোৰ। সেইকাৰণে বহুতকেইটা ভিডিঅ' চাইছোঁ ইউটিউবত, কি কি নিব লাগে, নিনিলেই নহয় তেনেকুৱা বস্তুখিনিহে মই লৈছোঁ, তাতো থাকি যাব পাৰে বহুতখিনি বস্তু। তেতিয়াহ'লে আহকচোন, কি কি মই পেক কৰোঁ বেগত সেয়া আপোনালোকক দেখাম, চ' ভিডিঅ'টো চাই থাকিব। আৰু এইটো মই পেম্পাৰ্ছৰ ডাইপাৰ লৈছোঁ, নিউ বেবীৰ হয়, আপ টু 5 kg, আৰু ইয়াত 72টা ডাইপাৰ থাকে। ইমানখিনি ডাইপাৰ গোটেইটো একচুৱেলি লৈ নাযাওঁ, 15-20টা লৈ যাম বুলি ভাবিছোঁ, সিমানখিনিয়ে হৈ যাব চাগে, আৰু দৰকাৰ হ'লেও পিছত লৈ যাব ক'ব লাগিব। আৰু এই ডাইপাৰটো এটা কাৰণেই মই লৈছোঁ, ইউটিউবত এটা ভিডিঅ'ত পাইছিলোঁ মই, এই ডাইপাৰটোত এটা লাইন থাকে বোলে, সেই লাইনটো যদি বাচ্চাই পেচাবো কৰে তেতিয়া লাইনটোৰ কালাৰটো চেঞ্জ হৈ যায় বোলে, আৰু তেতিয়া গম পোৱা যায় আৰু চেঞ্জ কৰিবলৈ। আৰু সেইকাৰণে ভিডিঅ'টোত চাই মই এইকাৰণে এইটো অৰ্ডাৰ দিলোঁ। আৰু এইটো বেবী হাগৰ লৈছোঁ, মিল্ক ৱাইপছ, আৰু এইটো পাৰাবেন ফ্ৰী আৰু এলকহল ফ্ৰী হয়, মুখ চাফা কৰিবলৈ দৰকাৰ হ'ব, সেইকাৰণে এইটো লৈ লৈছোঁ। আৰু এনেকুৱা নেপিচ লৈ লৈছোঁ 10খনমান। বহুতে কৈছে যে হস্পিটেলত বেবীক প্ৰথমতে এনে পেণ্ট পিন্ধোৱা নহয়, পিন্ধিবলৈ পেণ্ট পিন্ধাবলৈ নিদিয়ে, আৰু এনেকুৱা নেপিচ দৰকাৰ হয়, সেইকাৰণে এনেকুৱা 10খন লৈ লৈছোঁ মই। আৰু এইকেইখন টাইনি কেয়াৰৰ হয়। আৰু মই এনেকুৱা এখন ধুতি কাপোৰ ধুই মেলি ডেটল পানীৰে লৈ লৈছোঁ, বতৰ বেয়া হ'লে বোলে নেপিবোৰ কাঁওতে বহুত টাইম লাগে আৰু এনেকুৱা ধুতি কাপোৰবোৰ বহুত সোনকালে শুকাই যায় বোলে, সেইকাৰণে দৰকাৰ হৈ যাব পাৰে, সেইকাৰণে এখন লৈ লৈছোঁ। এইটো একচুৱেলি লেপৰ কভাৰ হয়, এইটো ইউজ কৰা হোৱা নাই, নতুনেই হয়, মই ধুই মেলি লৈছোঁ, এইটো মায়ে দি পঠিয়াইছিলৰ পৰা। ইয়াৰ কাপোৰটো বহুত বেছি কোমল হয়, বেবীৰ কাৰণে ভাল হ'ব, সেইকাৰণে এইটো ধুই মেলি ৰেডি কৰি লৈ লৈছোঁ। কাপোৰ ঢেৰ দৰকাৰ হৈ যাব পাৰে বতৰ বেয়া হ'লে, সেইকাৰণে এইটো এটা লৈ যাম মই। আৰু এনেকুৱা চোলা লৈ লৈছোঁ মই, এনেকুৱা দুটা লৈ লৈছোঁ, এইফালে তলফালে এইকেইটা বুটাম আছে। এইকেইটা আৰু এইকেইটা বেবী হাগৰে হয়, আৰু মই এইকেইটা ফাৰ্ষ্ট ক্ৰাই পৰাই অৰ্ডাৰ দিছিলোঁ অনলাইন। ছাইডৰ ফালে এনেকৈ ফিটা বান্ধিব পৰা এনেকুৱা চোলা মই চাৰিটামান লৈ লৈছোঁ, এইকেইটা মই ফাৰ্ষ্ট ক্ৰাই পৰাই অৰ্ডাৰ কৰা অনলাইন। আৰু এইকেইটা কাপোৰ কোৱালিটিও কিন্তু ভালেই পাইছোঁ মই, 100% কটনেই হয় এইকেইটা। এইটো এটা আৰু এনেকুৱা এটা কালাৰ লৈছোঁ, এইটো এটা লৈছোঁ আৰু এইটো এটা লৈছোঁ। আৰু মই এনেকুৱা টুপি লৈ লৈছোঁ, যিহেতু এতিয়া অক্টোবৰ সোমালেই,
ঠাণ্ডা পালেহি আৰু বতৰ বেয়া হ'লেতো ঠাণ্ডাটো বেছিয়ে হৈ যাব, সেইকাৰণে এনেকুৱা টুপি তিনিটা লৈ লৈছোঁ। আৰু এই টুপিকেইটাৰ লগতে এইকেইযোৰ ভৰি মোজা, এইযোৰ এইযোৰ আৰু এযোৰ, তিনিযোৰ ভৰি মোজা আৰু এইকেইযোৰ হাত মোজা। এনেকুৱা ৰুমাল টাইপৰ সৰু সৰু এনেকুৱা ছখন মই লৈ লৈছোঁ, মুখ চুখ মুচিবলৈকে দৰকাৰ হ'ব বেবীৰ। দুযোৰ লৈ লৈছোঁ মই, এযোৰ এযোৰ আৰু এইযোৰ এযোৰ। এইকেইযোৰ হস্পিটেলত দৰকাৰ নহ'বও পাৰে চাগে, ঘৰলৈ আনিলে ঘৰতে পিন্ধাব পৰা যাব চাগে, তথাপি লৈ যাম। দৰকাৰ হ'লে পিন্ধাম আৰু, দৰকাৰ নহ'লে লৈ নিম আৰু, ঘৰত পিন্ধামহি আৰু। আৰু বেবীক গাত মেৰিয়াই ল'বৰ কাৰণে এনেকুৱা টাৱেল টাইপ তিনিখন মই লৈ লৈছোঁ, এইকেইখনো বেবী সাগৰে হয়, এইখন এখন আৰু এই দুখন। আৰু এখন ব্লেংকেট লৈ যাম, এইখনো বেবী সাগৰে হয়। একচুৱেলি মই চব বেছিভাগ বস্তু বেবী সাগৰে লৈছোঁ ফাৰ্ষ্ট ক্ৰাই পে অনলাইন, আৰু ভাল পাইছোঁ একচুৱেলি কাপোৰৰ কোৱালিটি, সেইকাৰণে সকলোখিনি বেছিভাগে আৰু বেবী সাগৰ পৰাই লোৱা হৈছে। এখন নুলিয়াওঁ আৰু ব্লেংকেটখন, এখন এইখন এইখনো মই ধুই মেলিয়ে লৈছোঁ। একচুৱেলি সকলোবোৰ বস্তুৱে মই ধুই মেলিয়ে লোৱা হৈছে, কিয়নো এতিয়াতো কৰোণা টাইম, সেইকাৰণে নোধোৱাকৈ কাপোৰ বেবীক পিন্ধোৱাটো একচুৱেলি ভাল নহ'ব, কেনেকৈ ক'ত ভাইৰাছ লাগি আহে কোনোটো ক'ব নোৱাৰে, সেইকাৰণে মই গোটেইখিনি ধুই মেলি শুকুৱাই মেলি চব ৰেডি কৰি মেলি লৈছোঁ। আৰু এইখিনিয়ে মই বেবীৰ কাৰণে লৈছোঁ, আৰু কিবা থাকিও যাব পাৰে নাজানো বাৰু মই। আৰু বেবীৰ ফেচ ক্ৰীম এটা আৰু ডাইপাৰ ক্ৰীম এটা মই অনলাইনত মামাআৰ্থ অৰ্ডাৰ কৰি থোৱা আছে, আহি পোৱাহি নাই বাৰু, বেছি দেৰি হ'লে ইয়াৰ দোকানৰ পৰাই লৈ ল'ব লাগিব আৰু। আৰু এইখিনি আৰু, অহ আৰু মোৰ কাৰণে কি কি লৈছোঁ দেখুৱাই হোৱা নাই নহয়, ৰ'ব দেখাই আছোঁ। মোৰ কাৰণে বৰ বেছি একো লোৱা নাই, এনেকুৱা নাইটি দুটা লৈ লৈছোঁ, আৰু এখন গামোচা লৈ লৈছোঁ, এখন টাৱেল লৈ লৈছোঁ, আৰু এটা পেটিকোট লৈ লৈছোঁ, বেড কভাৰ পিল' কভাৰ এটা লৈ লৈছোঁ। আৰু মোৰ কাৰণে ক্ৰীম চিম লৈ লৈছোঁ আৰু, ক্ৰীম ফনি আৰু হেণ্ড ৱাশ ফুড এইবোৰ লৈ লৈছোঁ, সেয়াই আৰু। চ' এয়াই আৰু, মোৰ পেকিং কৰি হৈ গ'ল, আপোনালোকক দেখালোঁ কি কি পেকিং কৰি লৈছোঁ আৰু। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব, আৰু একচুৱেলি মই বহুত এক্সাইটেড হৈ আছোঁ, কেতিয়াকৈ দিনটো আহে এনেকুৱা লাগি আছে, মানে মাক হ'বলৈ লোৱা আচলতে ফিলিংছটো বৰ বেলেগ একচুৱেলি, মানে কৈ পিনাই মানে বুজাব নোৱাৰি কিমান মনটো ভাল লাগি থাকে, সেইকাৰণে মোৰ কেতিয়া আহে দিনটো এনেকুৱা লাগি আছে। চ' ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আপোনালোকক বেবীক লগত লৈ, তেতিয়ালৈ বাই বাই।